নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। ৰাজ্যৰ টেট শিক্ষকসকলৰ বাবে আজি এটা ভাল খবৰ লৈ আহিছোঁ। আহকচোন আমি সেই ভাল খবৰটো চাওঁ। টেট শিক্ষকৰ মৰগীয়া বানচ মুকলি কৰি দিবলৈ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ। ষ্টাফ ৰিপৰ্টাৰ, 5 নৱেম্বৰ। সৰ্বশিক্ষাৰ অধীনত ৰাজ্যত কৰ্মৰত টেট উত্তীৰ্ণ শিক্ষকসকলৰ অনাদায় মৰগীয়া বানচ মুকলাই দিয়াৰ ক্ষেত্ৰত তাৎক্ষণিকভাৱে ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিক্ষামন্ত্ৰীক নিৰ্দেশ দিছে। আজি সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজ আৰু সৰ্বশিক্ষাৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সন্থাই যুটীয়াভাৱে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰে। টেট উত্তীৰ্ণ শিক্ষকসকলে 2019 চনৰ জুলাই মাহৰ পৰা বৰ্ধিত মৰগীয়া বানচ লাভ কৰা নাই। এই বিষয়টো মুখ্যমন্ত্ৰীৰ দৃষ্টিগোচৰ কৰাত মুখ্যমন্ত্ৰীয়ে আলোচনাত উপস্থিত থকা শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুক বিহিত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়ে। মৰগীয়া বানচৰ বাবে অতি শীঘ্ৰে সৰ্বশিক্ষাৰ সৈতে এখন সভা অনুষ্ঠিত কৰি বিষয়টোত নিষ্পত্তিৰ আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে। তদুপৰি সৰ্বশিক্ষাৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ দাবীসমূহ পূৰণৰো আশ্বাস দিছে। সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজে মুখ্যমন্ত্ৰীয়ে সমস্যা সমাধানৰ প্ৰতি দেখুওৱা সদৰ্থক দৃষ্টিভংগীৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। নিশ্চিতভাৱে ঠিকাভিত্তিক শিক্ষকসকলৰ বাবে এইটো এটা ভাল খবৰ। মুখ্যমন্ত্ৰীৰ তৎপৰতাত আৰু শিক্ষামন্ত্ৰীৰ সদিচ্ছাত এই কামটো সোনকালে হৈ উঠক, তাকেই কামনা কৰোঁ। বন্ধুসকল, আজিৰ ভাল খবৰটো এইটোৱেই আছিল। চাই থাকিব আমাৰ চেনেলটো। ধন্যবাদ।